দিল্লীত উশাহ লোৱাটো কষ্টকৰ, বতাহত কেৱল বিষ আৰু বিষ। চুবুৰীয়া ৰাজ্য হাৰিয়ানাৰ পাঞ্জাৱৰ বিষাক্ত গেছ দিল্লীত, খেতিপথাৰ জ্বলাই দিয়াৰ ফলত ভয়ানক ধোঁৱা প্ৰদূষিত কৰি তুলিছে সমগ্ৰ নতুন দিল্লী। দিল্লীৰ পৰিৱেশ এয়া, এয়া নিশাৰ দৃশ্য নহয়, পুৱা 7 বজাৰ দৃশ্য এয়া। যোৱা 3 দিন ধৰি ৰাজধানী দিল্লীৰ প্ৰদূষণৰ মাত্ৰা ক্ৰমাৎ বৃদ্ধি পাইছে। দিল্লী চৰকাৰৰ ফালৰ পৰা এনে প্ৰদূষণৰ ফলত প্ৰাতঃভ্ৰমণ নিষিদ্ধ কৰা হৈছে, নিষিদ্ধ কৰা হৈছে স্কুললৈ ছাত্ৰ ছাত্ৰীৰ আগমন, পুৱাৰ বতাহত নাই বিশুদ্ধতা, শ্বাস প্ৰশ্বাসত কষ্ট, প্ৰদূষণৰ ফলত ঘনে ঘনে চকুৰ পৰা ওলায় পানী, তৎসত্ত্বেও প্ৰাতঃভ্ৰমণৰ বাবে ৰাজপথলৈ ওলাইছে দিল্লীবাসী। सांस लेना पर दिक्कत हो रहा है, आंखों में जलन रहा है, कोई घुटन सा महसूस हो रहा है, मतलब पहले से बहुत ही खराब है। अभी सांस लेने में दिक्कत रहती है, पर थोड़ा बॉडी फिटनेस के लिए भी दौड़ना पड़ता है। अभी सुबह सुबह ताज़ा हवा लेने के लिए सभी निकलते हैं, क्योंकि बहुत से है दिल्ली में ऑफिशियल आदमी है जो दिन भर बैठे रहते हैं, तो सुबह थोड़ा कुछ वॉक करने के लिए मिल जाता टाइम, तो इस टाइम में अगर इस तरह के हो तो थोड़ा सांस मुश्किल है। ব্যাপক হাৰত প্ৰদূষণৰ ফলত নিচেই কাষৰ দৃশ্য এতিয়া অস্পষ্ট হৈ পৰিছে। এনে অৱস্থাত ভাৰতীয় ৰেল বিভাগে বহু ৰেল সেৱা বাতিল কৰিছে, সমস্যাত পৰিছে ৰেল যাত্ৰীসকল। এইদৰে ৰেল ষ্টেচনত বাহৰ পাতিবলগীয়া হৈছে তেওঁলোকে। এইখিনি সময়তেই দিল্লী চৰকাৰে অভিযোগ কৰে কেন্দ্ৰৰ পৰা পৰ্যাপ্ত পৰিমাণৰ সাহায্য তেওঁলোকে পোৱা নাই। দেখি ভাৰত চৰকাৰ ইছ বিষয় পৰ লগাতাৰ নজৰ বনায়ে হুৱে হে আৰু सरकार अपनी जिम्मेदारी को समझते हुए और राष्ट्र हित को समझते हुए, जनता के हित को समझते हुए, जो भी कुछ सूचनाएं हमारे पास आ रही हैं हमारे मौसम विभाग से, उनको हम साझा कर रहे हैं हमारी एनसीआर की सभी सरकारों से, और एडवाइजरी जारी कर रहे हैं जो जो उपाय किए जा सकते हैं। हमारे एक्सपर्ट्स द्वारा जो गठित एक समिति थी उन पर काम जारी है। उल्लेखযোগ্য যে দিল্লীত সৃষ্টি হোৱা ভয়ানক প্ৰদূষণৰ বাবে ন্যায়ালয়ে এইবাৰ দীপাৱলীত দিল্লীত ফটকা নিষিদ্ধ কৰিছিল, কিন্তু তৎসত্ত্বেও পরিবেশ সলনি হওয়া। ব্যুরো রিপোর্ট, DY 365।